23 জানুৱাৰী 2021 তাৰিখটো মনত ৰাখিব। ইয়াৰ আগতেও আমি দুবাৰ তাৰিখ দিছিলোঁ, কিন্তু এইবাৰ সলনি নহয়। সেয়েহে মনত ৰাখিব আমাৰ এই বিশেষ দিনটো 23 জানুৱাৰী শনিবাৰ। কেতিয়াবা কা কেতিয়াবা কৰোণা, মুঠতে ইংৰাজী চি আৰু অসমীয়াৰ ক আখৰটোৱে আমাৰ পিছ নেৰাখল। কিন্তু এইবাৰ আকৌ আমি আহি আছোঁ নতুন মন নতুন হেঁপাহ নতুন উৎসাহৰ সৈতে বিচিত্ৰ বৰাৰ হেৰুৱা গাইজনীৰ খবৰ লৈ। ৰ'ব, এই চিনেমাখন আপোনালোকে ক'ত কেতিয়া কেনেকৈ চাব পাব সেইটোতো কোৱাই নাই। সমগ্ৰ অসমৰ মুঠ 325টা স্থানত অহা 23 জানুৱাৰী তাৰিখে মুক্তি পাবলৈ গৈ আছে 1000টা প্ৰদৰ্শনীৰে গৰু ঠিককাৰেই জীৱন। আৰু আপোনালোকে যদি নিজৰ অঞ্চলত চিনেমাখন চাব বিচাৰে আৰু আনক দেখুৱাব বিচাৰে, তেন্তে স্ক্ৰীণত আহি থাকে এই নাম্বাৰকেইটাত অতি সোনকালে যোগাযোগ কৰক। থেংক ইউ।